আজিৰে পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ডিব্ৰুগড়ৰ টেমটোত অনুষ্ঠিত হৈছে দ্বিতীয় বাৰ্ষিক কৰম সন্মিলন। টেমটো কামাখ্যা আৰাকাঠিয়া সংঘৰ সৌজন্যত আলচা টেমটো কামাখ্যা প্ৰাথমিক গোট টেমটো চাহবাগিচাৰ শ্ৰমিক কৰ্মচাৰীৰ সহযোগত টেমটো কামাখ্যা গাঁও খেলপথাৰত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে কৰম সন্মিলন। আজি প্ৰথম দিনৰ কাৰ্যসূচী অনুসৰি পুৱাৰ ভাগত আৰাকাঠিয়া সংঘৰ পতাকা উত্তোলন কৰে আৰাকাঠিয়া সংঘৰ সভাপতি লালবাবু দয়ালে। অন্যহাতে আটছাৰ টেমটোৰ কামাখ্যা প্ৰাথমিক গোটৰ সভাপতি পুণেশ্বৰ হৰৈ আটছাৰ পতাকা উত্তোলনৰ পিছতে কৰম উদযাপন সমিতিৰ সভাপতি সত্যজিৎ চৌৰে উত্তোলন কৰে কৰম পতাকা। ইয়াৰ পিছতে আটছাৰ টেমটো কামাখ্যা প্ৰাথমিক গোটৰ সম্পাদক জিতুল নাগ আৰু কৰম উদযাপন সমিতিৰ যুটীয়া সম্পাদক সুনীল দয়ালে শ্বহীদ তৰ্পণ কৰে। হাঁচৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী অঞ্জলি সোণোৱালে বৃক্ষৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰাৰ পিছতে মঞ্চ উদ্বোধন কৰে সমাজসেৱক জগত কুৰ্মীয়ে। ইয়াৰ পিছতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কবিতা, আকস্মিক বক্তৃতা, কুইজ আৰু চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হয়। তদুপৰি এক ঝুমুৰ, দমকৈচ, ঝাণ্ডা, জহলি আৰু বিহু গীত প্ৰতিযোগিতাৰ উপৰিও দলীয় ঝুমুৰ নৃত্যৰ প্ৰতিযোগিতা অনুষ্ঠিত হয়। সন্ধিয়া অনুষ্ঠিত হোৱা লক্ষ্মী পূজা উপলক্ষে কৰম বেদীত কৰম পূজা আৰু কৰম আখৰাত সমজোৱা নৃত্য অনুষ্ঠিত হয়। অন্যহাতে এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰে আটছাৰ ডিব্ৰুগড় শাখাৰ উপদেষ্টা কমল তাঁতি, সাংস্কৃতিক কৰ্মী সুচেন পুটি আৰু অৰুণ গঞ্জুৱে। ইপিনে কাইলৈ পুৱাৰে পৰা বিভিন্ন বাৰেৰহণীয়া কাৰ্যসূচীৰে সামৰণি পৰিব কৰম সন্মিলন। সন্ধিয়াৰ ভাগত অনুষ্ঠিত হ'বলগীয়া কৰম সন্মিলনৰ মুকলি সভাত স্থানীয় বিধায়কৰ লগতে ৰাজনৈতিক নেতা, প্ৰশাসনিক বিষয়া, জাতীয় সংগঠনৰ নেতা আৰু সাংবাদিকো উপস্থিত থাকিব। আমাৰ যি সংস্কৃতি আছে, আমাৰ যি আজা বাপ নানাক সকলে লৈ অহা যি সংস্কৃতি আছে, এই সংস্কৃতিক আজি এই বুঢ়ী কৰমৰ জৰিয়তে আমি প্ৰচাৰ বা আমি ইয়াত প্ৰদৰ্শন কৰিব বিচাৰিছোঁ। এই বুঢ়ী কৰমৰ জৰিয়তে, সন্মিলনৰ জৰিয়তে আমি অসমবাসীক এটা মেছেজ জনাব বিচাৰিছোঁ যে চাহ জনগোষ্ঠীৰ জাতীয় উৎসৱ কৰম পৰৱ, এই কৰম পৰৱৰ যি মানে আমাৰ কালচাৰ আছে, যি সংস্কৃতি আছে, ওৰাং মুণ্ডা, চান্দাল, কুৰ্মী, খাৰিয়া যিমান জাতি আছে সকলোৰ কিছু বেলেগ হ'লেও কি আমি যি সন্মিলন অনুষ্ঠিত কৰি আহিছোঁ, এই সন্মিলনত এক সাৰ্বজনীন ৰূপ হিচাপে সকলো এক হৈ একেধৰণৰ আমি যি কৰম অনুষ্ঠিত কৰিছোঁ, নিশ্চয় এই কৰম অসমবাসীয়ে আকৌ লৈছে। ইতিমধ্যে এক উখল মাখল পৰিৱেশ এই গাঁৱত হৈছে। অহাকালি আমাৰ বিভিন্ন কাৰ্যসূচী আছে কৰম সন্মিলনৰ লগত সংগতি ৰাখি। আমি ঝুমুৰ নৃত্য প্ৰতিযোগিতা, দমকৌচ নৃত্য প্ৰতিযোগিতা, বিহু নৃত্য প্ৰতিযোগিতা, ঝাণ্ডা নৃত্য প্ৰতিযোগিতা, জাহলি নৃত্য প্ৰতিযোগিতাকে ধৰি চাহ জনগোষ্ঠীৰ যি বৰ্ণাঢ্য সংস্কৃতি আছে আমি প্ৰায়বিলাক প্ৰতিযোগিতা ইয়াত অনুষ্ঠিত কৰিছোঁ। সন্ধিয়া আমাৰ মুকলি আৰু বঁটা বিতৰণী সভা অনুষ্ঠিত হ'ব। এই সভাত আমাৰ সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ সভাপতি, সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি, অসম চাৰি ছাত্ৰ সন্থাৰ সভাপতি, সম্পাদক আৰু কেইবাজনো বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিব। আমি সমূহ ৰাইজক কালিৰ কাৰ্যসূচী যাতে অংশগ্ৰহণ কৰিব তাকে আমি কামনা কৰিছোঁ। আৰু কৰমৰ যোগেদি আমি এটাই বাৰ্তা দিব বিচাৰিছোঁ, ইয়াত যাতে চাহ জনগোষ্ঠীৰ লগতে বিভিন্ন জনগোষ্ঠী, সোণোৱাল কছাৰী, টাই আহোমকে ধৰি বিভিন্ন জনগোষ্ঠীয়ে বাস কৰে, এই গ্ৰাম্যাঞ্চলৰ যে এটা সাংস্কৃতিক আচলতে যে গ্ৰাম্যাঞ্চলত থাকে আৰু আমি এক হৈ যে আমি সাংস্কৃতিকভাৱে যে সকলো জাতি জনগোষ্ঠী এক আছোঁ, এই বস্তুটোৱে আমি দেখাবৰ কাৰণে আজি পৰা এই কৰম সন্মিলন আয়োজন কৰা হৈছে। আৰু আমি অনাগত দিনত যাতে সাংস্কৃতিকভাৱে অধিক শক্তিশালী হৈ অসমৰ উন্নতিৰ কাৰণে যাতে আগুৱাই যাব পাৰোঁ, এইখিনি কথাই আমি এই ভিতৰুৱা অঞ্চলৰ যোগেদি আমি আহ্বান জনাইছোঁ। আপোনালোকে জানে যে চাহ জনগোষ্ঠীৰ একমাত্ৰ এই জাতীয় উৎসৱ হিচাপে আমি চাহ জনগোষ্ঠীৰ ৰাইজে আমি কৰম পৰৱক আমি চিহ্নিত কৰম পৰৱক আমি জাতীয় উৎসৱ হিচাপে আমি পালন কৰি আহিছোঁ। আৰু আপোনালোকে উপৰোক্ত বক্তাসকলে নিশ্চয় কিছুমান ব্যক্তিয়ে নিশ্চয় ক'লে যে আমাৰ চাহ জনগোষ্ঠীৰ জাতীয় উৎসৱ কৰম পৰৱ, আৰু আপোনালোকে নিশ্চয় গম পায় চাহ জনগোষ্ঠী ৰাইজ প্ৰায় 1,20,00,000 প্ৰায় মানে চাহ জনগোষ্ঠীৰ লোকসকল, কিন্তু চাহ জনগোষ্ঠীৰ লোকসকল একমাত্ৰ পৰৱ কৰম পৰৱ, কিন্তু এই কৰম পৰৱক আমি চাহ জনগোষ্ঠীৰ ৰাইজে আমি জাতীয় মানে কৰম পৰৱক এদিন বন্ধ হিচাপে আমি বিচাৰিছোঁ চৰকাৰক। বিভিন্ন সময়ত আমাৰ আমি দাবীও জনাইছোঁ, কিন্তু আজি পৰ্যন্ত আমাৰ কৰম পৰৱক জাতীয় মানে বন্ধ দিন হিচাপে আজিলৈকে ঘোষণা কৰা নাই। আমি এই বুঢ়ী কৰম পৰৱৰ জৰিয়তে আমি চৰকাৰক আমি আহ্বান জনাব বিচাৰিছোঁ যে চাহ জনগোষ্ঠীৰ একমাত্ৰ পৰৱ কৰম পৰৱ, আৰু এই কৰম পৰৱক আমাৰ জাতীয় মানে কৰম পৰৱক এদিন বন্ধ হিচাপে নিশ্চয় চৰকাৰে পৰৱৰ্তী সময়ত ঘোষণা কৰিব বুলি আমি